শ্বাসরুদ্ধকর পরিস্থিতি, সম্মুখত ভয়ঙ্কর বিপদ, পরিত্যক্ত খাদর পৰা অহরহভাবে নির্গত হয়ে আছে গ্যাস আর তেল। আতঙ্কত সময় পার করেছে দুলিয়াজানের জনতাই, জ্বলা নাই চৌকা, ভোকে নখুনে পার হয়েছে আতঙ্কময় সময়। নিশাৰে পৰা অহৰনিশে নিৰ্গত গেছ আৰু তেল, অইল ইণ্ডিয়া লিমিটেডৰ পৰিত্যক্ত 67 নম্বৰ খাদত সংঘটিত হ'ল এই ঘটনা। পৰিস্থিতিৰ সন্মুখত দীৰ্ঘ সময় অসহায় হৈ থাকিল অইল ইণ্ডিয়া কৰ্তৃপক্ষ আৰু অগ্নি নিৰ্বাপক বাহিনী, যাৰ বাবে স্থানীয় লোকসকলক কোনো কাৰণতে জুই নজ্বলাবলৈ কঠোৰভাৱে সকীয়াই দিব লগা হ'ল অইল ইণ্ডিয়া কৰ্তৃপক্ষই। হাহাকাৰ অৱস্থা কণ কণ শিশু আৰু অঞ্চলবাসীৰ মাজত। এনে আতংকময় পৰিস্থিতিৰ মাজতে ঘটনাস্থলী উত্তপ্ত কৰিলে চাহ জনজাতি ছাত্ৰ সন্থাই, জবাবদিহি কৰিলে অইল ইণ্ডিয়া কৰ্তৃপক্ষ। জুই নজ্বলাবলৈ কঠোৰ আহ্বান জনোৱা অইল ইণ্ডিয়া কৰ্তৃপক্ষই নিশাৰে পৰা ভোকে লঘোণে থকা অঞ্চলবাসীক যোগান ধৰা নাই খাদ্য। অইল ইণ্ডিয়া আমাক সহজ ধৰণ মানুহ চাই একমাত্ৰ বাগানৰ শ্ৰমিক হিচাপে আমাক তুলনা কৰি অইল ইণ্ডিয়া আমাক প্ৰতাৰণা হিচাপে লৈছে আৰু অইল ইণ্ডিয়াক আমাক একমাত্ৰ গুৰুত্ব দিয়া নাই। ৰাতিপুৱাৰপৰা আমাৰ মানুহ ভোকত মৰি আছে। আমি একমাত্ৰ কৈছিলোঁ তেখেতসকলক যে আমাৰ মানুহক খানাৰ ব্যৱস্থাটো অন্তত আপোনালোকে কৰি দিয়ক, কিন্তু অইল ইণ্ডিয়া দেৱাশিষ বৰা, মই নাম কাঢ়ি ল'ব বিচাৰিছোঁ, এই যে দেৱাশিষ বৰা, তেওঁ কৈছে আমি এইবিলাক নাজানো, হা আমাৰ মানুহ ভোকত মৰিব সি নাজানিব। দীৰ্ঘদিনে অব্যৱহৃত হৈ থকা তেল খাতটোৰ পৰা কোনো দুষ্টচক্ৰই তেল চুৰি কৰিব বিচৰাৰ বাবেই এই ঘটনা সংঘটিত হোৱাৰ আশংকা কৰা হৈছে। এইটো আপোনাক ক'লোঁ এটা মিছক্ৰিয়েণ্ট এক্টিভিটি হয়, কিন্তু ঘটনাটো হোৱাৰ পাছত আমি তাক কণ্ট্ৰল কৰিব পাৰিম। এতিয়া আমি কণ্ট্ৰল কৰিবৰ কাৰণে আমাৰ সকলো ধৰণৰ যিখিনি সা সঁজুলি বা গোটেইখিনি মবিলাইজ কৰোঁতে অকণমান টাইম লাগিছে আৰু এইটো এটা জনবসতিপূৰ্ণ অঞ্চলৰ মাজত হয়, সেইকাৰণে আমাৰ ডাঙৰ ভেহিকুলবিলাক ইয়ালৈ মবিলাইজ কৰোঁতে অকণমান টাইম লাগিব। এইখিনি হোৱাৰ পাছত আমি এইটো কৰিব পাৰিম আৰু আমি ভাবোঁ যে আমাৰ টীম যিটো আছে CMT টীম, OGPS, তেওঁলোকৰ দ্বাৰা আমি কৰিব পাৰিম। পুৰণি DDL চাহ বাগিচাৰ লাইনৰ নিচেই কাষত আছিল অইল ইণ্ডিয়া লিমিটেডৰ এই 67 নম্বৰ তেল খাতটো। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, News18 অসম নৰ্থ ইষ্ট।